মই দেউতাৰ ছোৱালী ৰচনা স্নিগ্ধাৰাণী বৰা আবৃত্তি স্নিগ্ধাৰাণী বৰা পৃথিৱীৰ কোনো বাধাই বিঘ্নিত কৰিব নোৱাৰা এক দৃশ্যমান সত্তা মোৰ দেউতা আকাশ হৈ আৱৰি ৰখা মোৰ সৰু পৃথিৱীখনৰ হেঁপাহ হাবিয়াহ উৎসাহ মোৰ দেউতা অসীম ধৈৰ্য সাহস আৰু দৃঢ়তাৰ উজ্জ্বল নক্ষত্ৰ মোৰ দেউতা অকৃত্ৰিম ভালপোৱাৰ বটবৃক্ষ জোপাই যেতিয়া নিদাৰুণ মনটোক জীপাল কৰে মন যায় প্ৰকাশ কৰিবলৈ অনুৰণন মোৰ মন যায় শ্ৰেষ্ঠতম উপাদান হিচাপে দৃশ্যমান কৰাবলৈ শব্দবোৰ বৰ দুৰ্বল এই নক্ষত্ৰৰ বিশ্লেষণ খুব জটিল মোৰ দেউতা এক স্পন্দন শুদ্ধ সংস্কৃতিৰ অধিনায়ক তেওঁ যাৰ কোহে কোহে ধাৱমান এক অদৃশ্য ব্যক্তিত্বৰ যাৰ দৈনিক অনুৰাগী মই সত্য আৰু অসত্যৰ ভেদভাৱত তীক্ষ্ণ দৃষ্টিৰ গুৰুগম্ভীৰ শব্দবানত নিমিষতে ধূলিসাৎ কৰা একুৰা জুই কলুষতা বিয়পোৱাবোৰৰ সন্মুখত যেতিয়া অলৰচৰ হৈ যুক্তিবোৰ নিক্ষেপ কৰে মনটো ডাঠ হৈ উঠে কিছুমান অজান সুখত চুমাৰে উপচোৱা মৰম কৰা নাই যদিও অপত্য স্নেহৰ সীমাহীন ভাণ্ডাৰ প্ৰত্যেকটো ধুমুহাৰ ৰাতি মোৰ কপালত তেওঁৰ অদৃশ্য স্পৰ্শ বজৰুৱা সপোনত চক খাই উচুপি উচুপি দেউতা বুলি কাষ চাপো শক্তিৰ আৰাধ্যজনৰ কাষত প্ৰত্যেকটো কঠিন ক্ষণত বুজনিৰ এটা মাত্ৰ শব্দই এক নতুন গতি প্ৰদান কৰে জীৱন বাটত চিৰসেউজ হৈ পৰে উদাসী উদাসী লগা মনবোৰ মোৰ জীৱন নাটৰ প্ৰধান নায়কজনক পৰিচয় কৰিবলৈ নিৰ্দিষ্ট উপাধিৰ প্ৰয়োজন নাই তেওঁৰ শ্ৰেষ্ঠতম পৰিচয় হৈছে দেউতা যি সাহস সিদ্ধান্ত আৰু সততাৰ প্ৰতীক যাৰ অনুপস্থিতিত সকলো আনন্দৰ উৎসৱ অৰ্থহীন একেই তেজৰ কণিকাবোৰেইতো মই গঠিত দেউতাৰেই ছোৱালী মই দেউতা নামৰ স্বৰ্গখনৰ একমাত্ৰ ময়েই অধিকাৰী মই দেউতাৰ ছোৱালী ধন্যবাদ